डांगर बेमार नहय बुली अपप्रचार करिसे एकांश अपप्रचारर बाबे अधिक अवनति होइसे परिस्थितिर संवाद मेलत एई मन्तव्य करले स्वास्थ्य मन्त्री डॉक्टर हिमंत बिश्व शर्माय এইবাৰৰ যেটো লকডাউন ৰাইজে এক প্ৰকাৰ নিজে পালনৰ দায়িত্ব লৈছে অহাকালিৰ পৰা লকডাউনত কিছু যাক মই মোৰ ভাষাতে কম যে একেবাৰে মিনিমাম ৰিলাক্সেশ্যন কৰা হৈছে গ্ৰোচাৰী দোকান যাক ষ্টেণ্ড এলোন বুলি কোৱা হয় গেলামালৰ দোকান সেয়া খোলা থাকিব ৰাতিপুৱা 9:30 বজাৰ পৰা 4টালৈকে আৰু সেই সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে সম্পূৰ্ণ সময়ছোৱা খোলা থাকিব সেইবাবে মই ৰাইজক অনুৰোধ কৰিম যে যিখিনি গ্ৰোচাৰী বা গেলামালৰ সামগ্ৰী কিনিবলগীয়া আছে কোনো ধৰণৰ ভিৰ নকৰাকৈ যিহেতু সম্পূৰ্ণ 5 দিন দোকান খোলা থাকিব এজন দুজনকৈ ওলাই আহি যিখিনি সামগ্ৰী কিনিব পাৰি কিনিব লাগে সামগ্ৰী কিনোতে সাৱধান হৈ থাকিব লাগে যে আপোনাক সামগ্ৰী যোগান ধৰা দোকানীজনৰো হয়তো কোভিড হৈ থাকিব পাৰে কাৰণ যোৱাকালি আমি দেখা পাইছোঁ যে যিমানে কোভিড টেষ্ট কৰিছে তাৰ 30% পজিটিভ ওলাইছে তাৰমানে 100জন ব্যক্তিয়ে যদি কোভিড টেষ্ট কৰিছে তাৰে 30% পজিটিভ হৈছে আৰু যিটো অল টাইম হাই বুলি ক'লেও ভুল কৰা নহ'ব যোৱা সময়ছোৱাত খানাপাৰা বা কোভিড কেয়াৰ চেণ্টাৰত থকা মানুহসকল সাধাৰণতে নন চিম্পটমেটিক হয় তেওঁলোকক আমি কোভিড কেয়াৰ চেণ্টাৰত এইকাৰণেই ৰাখোঁ যে তেওঁলোকে যাতে বেলেগ মানুহৰ সংস্পৰ্শত আহি আন মানুহসকলৰ গাত কোভিড দিব নোৱাৰে তেওঁলোক নিজে পেচেণ্ট হ'বও পাৰে নহ'বও পাৰে তাৰ পৰিপ্ৰেক্ষিতত সেইসকল ব্যক্তিৰ কথা চিন্তা কৰি আমি যি ধৰণে কোভিড একোৱেই নহয় এই ধৰণৰ এটা যি প্ৰচাৰ কৰিলোঁ তাৰ ফলত মহানগৰীৰ এক দ্ৰুত ক্ষতি বা বৰ্তমানৰ পৰিৱেশ বহু পৰিমাণে অৱনতি হ'ল যোৱা পৰহিৰ পৰা ক'ব গ'লে বৈশ্বিক মহামাৰীটোৰ আমি অংগ হোৱা আৰম্ভ কৰিছোঁ ইয়াতকৈও বেয়া দিন দেখিবলগীয়া আমাৰ সন্মুখত আছে আমাৰ ডক্টৰ নাৰ্ছসকলে আমাৰ লেবত কাম কৰাসকলে যিটো দেখুৱাইছে তাৰ কোনো তুলনা নাই গুৱাহাটী মেডিকেল কলেজৰ গোটেইকেইজন ডক্টৰ লেবত আক্ৰান্ত হ'ল লেব বন্ধ হৈ গ'ল যোৰহাটৰ পৰা আকৌ ডক্টৰ আহি কালি গুৱাহাটীত লেব আৰম্ভ কৰিছে অসমৰ বাদে কোনো ৰাজ্যত এনেকুৱা উদাহৰণ কোনেও দেখুওৱা নাই দুই এটা ভাল খবৰ আছে যে প্লাজমা বেংক আমি আৰম্ভ কৰিছোঁ আৰু গুৱাহাটী মেডিকেল কলেজৰ প্লাজমা বেংকত ইয়াতো আৰু এটা নতুন ইতিহাস ৰচিছে যে প্ৰথম ডনাৰ হিচাপে আমাৰে মেডিকেল কলেজৰ ডক্টৰ যোন কোভিড ৰোগীত আক্ৰান্ত হৈছিল ডক্টৰ লিটিকেশ তেখেতেই প্ৰথম প্লাজমা ডনেট কৰিছিল অহা 7 দিন আমি লকডাউনটো খুব ছিৰিয়াছলি পালন কৰিব লাগিব আৰু লকডাউনৰ পৰৱৰ্তী সময়ত মহানগৰীৰ ঘটনা আজিৰ ওপৰত বিশ্লেষণ কৰি আমি পৰৱৰ্তী সিদ্ধান্ত বুধবাৰ বৃহস্পতিবাৰে আমি লওঁ